আৰু টকিঅ' অলিম্পিকত ব্ৰঞ্জ পদক জিনি আজি দিল্লীত উপস্থিত হ'ব আই অসমীৰ সুযোগ্য সন্তান লাভলীনা বৰগোহাঁই। দুপৰীয়া দিল্লীত উপস্থিত হ'ব লাভলীনা। দিল্লীৰ অৱতৰণৰ পিছতে তেওঁক উষ্ম আদৰণি জনোৱা হ'ব। কাইলৈ দিল্লীত সংবাদমেলত অংশগ্ৰহণ কৰিব লাভলীনা বৰগোহাঁই। 11 আগষ্টত প্ৰধানমন্ত্ৰী মোদীক সাক্ষাৎ কৰাৰ আছে সম্ভাৱনা আৰু ইয়াৰ এদিনৰ বাবে তেওঁ অসমলৈ আহিব আৰু যিহেতু অসমত ৰাজ্য চৰকাৰে তেওঁক সম্বৰ্ধনা জ্ঞাপন কৰিব গতিকে তাৰ বাবে এটা দিনৰ বাবে তেওঁ আহিব অসমলৈ আৰু পুনৰ তেওঁ দিল্লীলৈ উভতি যাব। 15 আগষ্টত দিল্লীত আয়োজিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত তেওঁ উপস্থিত থাকিব। আজি মুখ্যমন্ত্ৰী যিহেতু দিল্লীত আছে গতিকে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও লাভলীনাক সাক্ষাৎ কৰাৰ আছে সম্ভাৱনা। খাৰুপিঠিত 25 লাখ টকাৰ বাৰ্মিজ চুপাৰি জ্বলাই নষ্ট কৰিছে প্ৰশাসনে আৰু আৰক্ষীয়ে। দৰং আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছিল চুপাৰিখিনি। উল্লেখযোগ্য যে যোৱা মে মাহত দৰং আৰক্ষীয়ে আব্দুল হাকিম নামৰ সৰবৰাহকাৰী ঘৰৰ পৰা জব্দ কৰিছিল 2475 কিলোগ্ৰাম বাৰ্মিজ চুপাৰি। আব্দুল হাকিমৰ স্বীকাৰোক্তিৰ ভিত্তিতে প্ৰকাশ সাহা আৰু শংকৰ ৰয়ক আটক কৰি 3835 কিলোগ্ৰাম চুপাৰি জব্দ কৰিবলৈ সক্ষম হয়। ম্যানমাৰ বৰ্মাৰ পৰা অবৈধভাৱে সৰবৰাহ কৰিছিলে বৃহৎ পৰিমাণৰ চুপাৰিখিনি। তিনি সৰবৰাহকাৰীৰ পৰা মুঠ 6310 কিলোগ্ৰাম অবৈধভাৱে মজুত কৰি ৰখা বাৰ্মিজ চুপাৰি জব্দ কৰিবলৈ সক্ষম হৈছিল। আৰক্ষী চকু ধূলি দি বহুদিনৰ পৰা এই অবৈধ বেহা চলাই আছিল জড়িত তিনি সৰবৰাহকাৰীয়ে। আদালতৰ নিৰ্দেশ মৰ্মে খাৰুপেটীয়াৰ সহায়ক চক্ৰ বিষয়া শৰত গগৈ, খাৰুপেটীয়াৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অভিজিৎ কাকতিৰ উপস্থিতিত জ্বলাই ভস্মীভূত কৰা হয় আৰক্ষীয়ে জব্দ কৰা চুপাৰিখিনি। তেওঁলোকে কোৱামতে 340 টকা পাৰ কেজি বুলি কৈছিলে আৰু এইখিনি গোটেই বাৰ্মিজ চুপাৰি বুলি আমি সন্দেহ কৰিছিলোঁ। কৰি আমি এইখিনি এনালাইচত কৰা হৈছিল, পৰীক্ষা কৰাইছিলোঁ। আজি গোটেইখিনি জ্বলোৱা আছিল, টোটেল 6605 কেজি আৰু 96 বেগ। আমি প্ৰায় 66 কুইণ্টেল চুপাৰি, যিটো আমাৰ হেল্থৰ কাৰণে অলপ প্ৰব্লেম, এইটো আমাৰ যিটো হেল্থ হানিকাৰক, সেইটো আমাৰ জব্দ কৰিছিলে। গতিকে আজি আমি এইটো কোৰ্টৰ অৰ্ডাৰ মতে আজি আমি এই মেলাঘাটত, খাৰুপেটীয়া মেলাঘাটত আমি যিটো ডেষ্ট্ৰয় কৰিছোঁ, ঠিক ক'ব পৰা নাই কিন্তু মোৰ দেন 20 লাখ হ'ব। প্ৰতিশ্ৰুতি পূৰণ কৰিব নোৱাৰিলে ৰঙিয়াৰ বিধায়ক তথা অসম ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। ৰঙিয়াৰ ঐতিহাসিক আৰিমত গড় বেদখল কৰাসকলক এসপ্তাহৰ ভিতৰতে উচ্ছেদ কৰা হ'ব বুলি প্ৰতিশ্ৰুতি দিছিল ভৱেশ কলিতাই, কিন্তু কাৰ্যক্ষেত্ৰত তেনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত নহ'ল। কোনোধৰণৰ চৰকাৰী অনুমতি অবিহনে ডেৰ মাহ পূৰ্বে আৰিমত গড়টো কাটি একাংশ লোকে উলিয়াই লৈছিল। প্ৰায় 70 মিটাৰ দীঘল আৰু প্ৰায় 6 ফুট বহল এটি পথ। ইয়াৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈ এসপ্তাহৰ ভিতৰতে উচ্ছেদ কৰা হ'ব বুলি প্ৰতিশ্ৰুতি দিছিল যদিও আজি পদক্ষেপ গ্ৰহণ নকৰিলে ভৱেশ কলিতাই। কিছুসংখ্যক দুষ্কৃতিকাৰীয়ে খনন কাৰ্য চলোৱাৰ লগতে ইয়াত মূল্যৱান যি গছ আছে এয়া কাটি তহিলং কৰিছিল, কিন্তু সেই বৰ্তমান সময়ত ৰঙিয়া সমষ্টিৰ বিধায়ক তথা স্থানীয় অসম বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই ইয়াত আহি কঠাৰ ফুলজাৰি মাৰি কৈছিল যে এসপ্তাহৰ ভিতৰত আমি এই উচ্ছেদ অভিযান কৰিম। কিন্তু আজি পুকুপতি কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত আমি ক্ষোভিত হৈছোঁ, প্ৰথম কথা। দ্বিতীয় কথা, তেওঁ যোৱা বিগত সময়ত, বিগত কাৰ্যকালত তেওঁ 3টা বছৰ জলসিঞ্চন মন্ত্ৰী আছিল, কিন্তু এই ঐতিহাসিক আৰিমত্ব গড়টো কাটিয়েই জলসিঞ্চন বিভাগৰ এক কেনেল মানে নিৰ্মাণ কৰা হৈছিল যদিও ইয়াৰ ফলত কোনো ধৰণে সাধাৰণ কৃষকে সুফল পোৱা নাছিল। আৰু দ্বিতীয়তে, তেওঁ যে কঠাৰ ফুলজাৰি মাৰিলে ইয়াৰ যেন ফুটুকাৰ ফেনত আৰু ভালুকাৰ হাঙিত পৰিণত হোৱা যেন আমাৰ অনুভৱ হয়, কিয়নো তেওঁ যি এসপ্তাহৰ ভিতৰত মানে দুহিক কৰায়ত্ব কৰিব এইবিলাক কোনো ধৰণৰ আজিলৈকে ব্যৱস্থা গ্ৰহণ কৰা নহ'ল। আৰু আমাৰ অনতিপলমে অসম চৰকাৰৰ ভূতত্ব বিভাগ আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে ইয়াৰ দোষী, ইয়াৰ লগত জড়িত দোষী ব্যক্তিক আটক কৰি কঠোৰতম শাস্তি প্ৰদান কৰে। যোৰহাটৰ